বহুত সময়ৰ আগৰ কথা, কমলপুৰ নামৰ এখন গাঁৱৰ ওচৰতে এটা গুহা আছিল আৰু সেই গুহাটোত এটা ভূত আছিল। ভূতটোৰ মূৰত সোণৰ গহনা আছিল আৰু ভূতটো বহুত ভয়ানক আছিল। যোন মানুহে সেই ভূতটোৰ মূৰৰ পৰা গহনাবোৰ চুৰ কৰিবলৈ যায়, তেতিয়াই সেই ভূতটোৱে তাৰ যাদুৰ শক্তিৰে সেই মানুহজনক পাথৰ বনাই দিয়ে। ভূতটোৰ মূৰৰ পৰা সোণৰ গহনাবোৰ চুৰ কৰিবলৈ এটা মন্ত্ৰ মতাৰ প্ৰয়োজন আছিল, কিন্তু কোনো মানুহেই আজিলৈকে ভূতটোৰ মূৰৰ পৰা সোণৰ গহনাবোৰ নিব পৰা নাছিল। তেনেকৈয়ে এদিন তিনিজন মানুহে খেতিপথাৰৰ পৰা কাম কৰি ঘৰলৈ আহি আছিল, কিন্তু সিহঁতে গমেই নাপালে যে সিহঁতে সেই গুহাটোৰ ফালে থকা ৰাস্তাটোলৈ আহি আছে য'ত সেই ভূতটো থাকে। অহ' মৰিলো, আমি দেখোন ভুল ৰাস্তাৰে আহিলো। বলা বলা, ইয়াৰ পৰা সোনকালে বলা, এই গুহাটোত ভূতটো থাকে। এটা কথা কোৱাচোন, সঁচাকৈ বাৰু এই ভূতটোৰ মূৰত সোণৰ গহনা আছে নেকি? সোণাটোতো ময়ো শুনিছো, সেই ভূতটোৰ মূৰত বোলে বহুত সোণৰ গহনা আছে আৰু সেই ভূতটো বোলে বহুত ভয়ানক। আৰু মই শুনিছো যোনবোৰ মানুহেই সেই ভূতটোৰ মূৰৰ পৰা সোণৰ গহনাবোৰ চুৰ কৰিবলৈ গৈছিল, সেই মানুহবোৰ বোলে তাৰ পৰা আৰু কেতিয়াও উভতি অহা নাছিল। তেতিয়াই সিহঁতে গুহাটোৰ ভিতৰৰ পৰা মাত শুনিলে, ইয়ালৈ আহ আকৌ। আৰে এয়া দেখোন সেই ভূতটোৰ মাত, বলা বলা আমি ইয়াৰ পৰা সোনকালে যাওঁগৈ, নহ'লে কিন্তু আমাৰ বিপদ হ'ব পাৰে। তাৰ পাছত মানুহকেইজন তাৰ পৰা পতাপত ঘৰাঘৰি গুচি গ'ল। তেনেকৈয়ে কিছুদিন পাৰ হৈ গ'ল। সেইখন গাঁৱতে হৰি নামৰ এজন মানুহ আছিল আৰু হৰি বহুত লোভীয়া আছিল। সি টকাৰ কাৰণে যিকোনো কাম কৰিব পাৰিছিল আৰু এদিন সি ভাবিলে, মই নহ'লে এটা কাম কৰোঁ, সেই ভূতটোৰ মূৰৰ পৰা সোণৰ গহনাবোৰ লৈ আহোঁগৈ। তেতিয়া মই এই গাঁওখনৰ সকলোতকৈ ধনী মানুহজন হৈ যাম আৰু তেতিয়াৰে পৰা আৰু মোৰ একো বস্তুৰেই অভাৱ নহ'ব। হৰিয়ে ভূতটোৰ বিষয়ে সকলোবোৰ জানিছিল, তথাপিও সি তাৰ পত্নীক সুধিলে, সংগীতা মই এটা কথা ভাবিছো, মই নহ'লে সেই ভূতটোৰ মূৰৰ পৰা সোণৰ গহনাবোৰ চুৰ কৰি লৈ আহোঁগৈ, তেতিয়া আমি মালামাল হৈ যাম। আপুনি এইবোৰ কি কথা কৈছে? আপুনি ভূতটোৰ বিষয়ে সকলোবোৰ জানিও এনেবোৰ কথা কৈছে? আজিলৈকে সেই ভূতটোৰ মূৰৰ পৰা সোণৰ গহনাবোৰ কোনেও আনিব পৰা নাই আৰু যোনে আনিবলৈ গৈছে সেই মানুহবোৰো আজিলৈকে উভতি অহা নাই। জানো মই সকলোবোৰ কথা জানো, কিন্তু তুমি ভাবি চোৱাচোন, আমি যদি সেই সোণৰ গহনাবোৰ পাই যাওঁ তেতিয়াহ'লে তুমি ৰাণীৰ নিচিনাকৈ থাকিব পাৰিবা। মই ৰাণীৰ নিচিনাকৈ থাকিবলৈ হ'লে আপুনি তাৰ পৰা জীয়াইটো আহিব লাগিব। আৰে মিনতি, তুমি মোৰ কথা মিছাকৈ চিন্তা কৰিছা, চাবাচোন মোৰ একো নহয়। হৰিয়ে গোটেই ৰাতি ভূতটোৰ মূৰৰ পৰা সোণৰ গহনাবোৰ চুৰ কৰাৰ কথা ভাবি ভাবি টোপনি গ'ল। পিছদিনা ৰাতি হৰিয়ে মিনতিক নোকোৱাকৈ মনে মনে ভূতটোৰ মূৰৰ পৰা সোণৰ গহনাবোৰ চুৰ কৰিবলৈ গুহাটোৰ ওচৰলৈ গুচি আহিলে আৰু সি গুহাটোৰ ভিতৰলৈ সোমাই গ'ল। হৰি বহুত সাহসেৰে গুহাটোৰ ভিতৰলৈ সোমাই গ'ল আৰু ভিতৰৰ পৰিৱেশ দেখি সি আচৰিত হৈ গ'ল। আৰে বাপৰে, এইটো দেখোন বহুত ডাঙৰ ভূত হয়। তাৰ পাছত হৰিয়ে ভূতটোক খোৱাবলৈ মন্ত্ৰটো মাতিবলৈ ধৰিলে, কিন্তু সি মন্ত্ৰটোৱে পাহৰি থাকিলে। আৰে মই দেখোন মন্ত্ৰটোৱে পাহৰি থাকিলো, ভূত ভূত শুই যা, ভূত ভূত শুই যা, হে ভগৱান মোৰ এতিয়া কি হ'ব বাৰু, এই ভূতটো দেখোন শুৱায়েই নাই, ভূত ভূত শুই যা, ভূত ভূত শুই যা। হৰিয়ে ভূতটোক দেখি ভয়তে ভুল মন্ত্ৰ মাতিবলৈ ধৰিলে। হৰিয়ে আকৌ মন্ত্ৰটো মাতিলে, কিন্তু এইবাৰো ভূতটোৰ গাত একো প্ৰভাৱ নপৰিল। হৰিয়ে ভূতটোক দেখি আৰু বেছিকৈ ভয় খালে। তই মোৰ পৰা মোৰ গহনাবোৰ নিবলৈ আহিছিলি, আজিলৈকে মোৰ মূৰৰ পৰা কোনেও গহনা নিব পৰা নাই। তাৰপাছত ভূতটোৱে হৰিক পাথৰ বনাই দিলে আৰু তাক বন্দী কৰি থৈ দিলে। পিছদিনা ৰাতিপুৱা হৰি ঘৰত ৰাতিৰে পৰা নাইকিয়া হৈ থকাৰ বাবে মিনতিৰ কান্দি কান্দি অৱস্থা বেয়া হৈ গ'ল। আপুনি কলৈ গুচি গ'ল বাৰু? আপুনিতো এনেকুৱা কেতিয়াও নকৰে। আৰে মিনতি, কি হ'ল তোমাৰ? তুমি এনেকৈ কিয় কান্দি আছা? আমাৰ এওঁ কালি ৰাতিৰে পৰা ঘৰত নাই। মোৰ সন্দেহ হৈছে তেওঁ সেই গুহাটোৰ ভিতৰলৈ সেই ভূতটোৰ মূৰৰ পৰা সোণৰ গহনাবোৰ চুৰ কৰিবলৈ গৈছে। মই তেওঁক
তালৈ যাব নালাগে বুলি বহুতবাৰ মানা কৰিলোঁ, কিন্তু তেওঁ মোৰ কথা নুশুনি গুচি গ'ল। আজিলৈকে সেই ভূতটোৰ মূৰৰ পৰা কোনেও সোণৰ গহনাবোৰ চুৰ কৰিব পৰা নাই বুলি জানিও সি গুচি গ'ল। তাৰ পাছত মানুহবোৰে মিনতিক বুজাই বহাই তাৰ পৰা গুচি গ'ল। সেই কথাটো গোটেই গাঁওখনতে বিয়পি পৰিল। হৰিয়ে ভূতটোৰ মূৰৰ পৰা সোণৰ গহনাবোৰ চুৰ কৰিবলৈ গৈছিল, কিন্তু সি তাৰ পৰা উভতিয়েই নাহিল। এতিয়াতো মানুহবোৰ ভুলতো সেই ৰাস্তাটোৰে যোৱা নাছিল য'ত সেই ভূতটো থাকে। পিছদিনা ৰাতিপুৱা সেই গাঁওখনৰে মালতীয়ে তেওঁৰ স্বামীক ক'লে, আপুনি জানেনে বাৰু, হৰিয়ে সেই ভূতটোৰ মূৰৰ পৰা সোণৰ গহনা চুৰ কৰিবলৈ গৈছিল, কিন্তু সি এতিয়ালৈকে উভতিয়েই অহা নাই। সম্ভৱ সেই ভূতটোৱে তাকো পাথৰ বনাই পেলালে। শুনাটোতো ময়ো শুনিছো, কিন্তু নাজানো আৰু মানুহবোৰে সেই গহনাবোৰৰ লগত নিজৰ জীৱনটোৰ লগত কিয় খেলা কৰে। তাৰ পাছত মদন খেতি পথাৰলৈ গুচি আহিলে আৰু কেইদিনমানৰ পৰা মদনৰ ঘৰৰ অৱস্থাও বৰ এটা ভাল হৈ থকা নাছিল, সেইবাবে সিও বৰ চিন্তাত আছিল। এদিন ৰাতি মদনৰ পত্নী সাগৰিকায়ে মদনক কৈ আছিল, আৰে শুনিছে এইকেইদিন ঘৰৰ অৱস্থা বহুত বেয়া হৈ আছে, যি কেইটকা পইচা আছিল মাৰ ঔষধ আনোতে শেষ হৈ থাকিল, সেইবাবে মই ভাবিছো মই যদি মানুহৰ ঘৰে ঘৰে গৈ কাম কৰোগৈ তেতিয়া হয়তো দুই এটকা ওলাব। মই থাকোঁতে তুমি মানুহৰ ঘৰে ঘৰে গৈ কাম কৰিবগৈ নালাগে, ৰবা মই কিবা এটা ব্যৱস্থা কৰিম। তাৰ পাছত মদন ৰুমলৈ গ'ল আৰু শুবলৈ চেষ্টা কৰিলে, কিন্তু সি চিন্তা কৰি থকাৰ বাবে তাৰ টোপনিয়েই নাহিল। তেনেকৈয়ে ৰাতিপুৱাই গ'ল আৰু ৰাতিপুৱা হোৱাৰ পৰা উঠিয়েই মদন খেতিপথাৰলৈ গ'ল আৰু খেতিপথাৰতো সি একেটা কথাইয়ে ভাবি থাকিলে। হাগৰিকায়ে ঠিকেই কৈছিল, লাহে লাহে আমাৰ ঘৰৰ অৱস্থা বেয়া হ'বলৈ ধৰিছে, মই বাৰু এতিয়া কি কৰোঁ, ঘৰত দেখোন এতিয়া খাবলৈও একো নাই। সেইবোৰকে ভাবি ভাবি গোটেই দিনটো পাৰ হৈ গ'ল আৰু লাহে লাহে সন্ধিয়া হ'ল। সন্ধিয়া হোৱাৰ লগে লগে খেতিপথাৰৰ পৰা মানুহবোৰ ঘৰাঘৰি গুচি গ'ল, কিন্তু সেইদিনা মদনে বেছিকৈ টকা উপাৰ্জন কৰিবলৈ ৰাতিও সি খেতিপথাৰত কাম কৰি থাকিলে। তাৰ পাছত মদনে কাম শেষ কৰি ঘৰলৈ উভতি আহি আছিল, কিন্তু তাৰ ধ্যানেই নাছিল যে সি সেই গুহাটো থকা ৰাস্তাটোৰ ফালে আহি আছে। তেতিয়া সি গুহাটো দেখি ৰৈ গ'ল আৰু ভাবিবলৈ ধৰিলে, আৰে মই দেখোন এই গুহাটোৰ ওচৰ পালোহি, যিটো গুহাত ভূতটো থাকে আৰু ভূতটোৰ মূৰত যে সোণৰ গহনাবোৰ আছে। তেতিয়াই মদনে গুহাটোৰ ভিতৰৰ পৰা শব্দ শুনিলে, আহ মোৰ ওচৰলৈ আহ। ভূতটোৰ মাত শুনি মদনে বহুত ভয় খালে আৰু তাৰ পৰা পলাই পতাপত ঘৰলৈ গুচি আহিলে। মদন ঘৰলৈ আহি খাদ্য খাই শুই গ'ল, কিন্তু সি শুই থাকোঁতে তেতিয়াই সেই ভূতটোৰ মূৰত থকা সোণৰ গহনাবোৰৰ কথা তাৰ মনত পৰিল। মই যদি সেই ভূতটোৰ মূৰৰ পৰা সোণৰ গহনাবোৰ চুৰ কৰি আনো তেতিয়াহ'লে আমাৰ ঘৰত হৈ থকা সমস্যাবোৰ নাইকিয়া হৈ যাব। নাই নাই, মই গহনাবোৰ চুৰ কৰি আনিবই লাগিব, লাগিলে মোৰ যিয়েই নহওক। তাৰ পাছত পিছদিনা ৰাতি হ'ল আৰু মদনে সেই গুহাটোৰ ভিতৰলৈ যাবলৈ আৰু ভূতটোৰ মূৰৰ পৰা সোণৰ গহনাবোৰ চুৰ কৰি আনিবলৈ যা যোগাৰ কৰিলে। মদনে ঘৰতেই কেইবাবাৰো মন্ত্ৰটো মাতি ল'লে যাতে সি তালৈ গৈ মন্ত্ৰটো পাহৰি নাথাকে। মদনে মন্ত্ৰটো ভালকৈ মনত ৰখাই ল'লে যাতে সি গুহাটোৰ ভিতৰলৈ গৈ ভূতটোৰ সন্মুখত একেৰাহে মন্ত্ৰটো মাতিয়েই থাকিব পাৰে আৰু যেতিয়াই ভূতটো শুই পৰিব তেতিয়াই ভূতটোৰ মূৰটো খোল খাই পৰিব আৰু তেতিয়াই যাতে সি ভূতটোৰ মূৰৰ পৰা সোণৰ গহনাবোৰ লৈ আনিব পাৰে। তাৰ পাছত মদনে ঘৰত কাকো একো নোকোৱাকৈয়ে মনে মনে ঘৰৰ পৰা ওলাই আহিলে আৰু গুহাটোৰ ওচৰ পালে গৈ আৰু সি বহুত সাহস কৰি গুহাটোৰ ভিতৰলৈ সোমাই গ'ল। আৰে বাপৰে, এইটো দেখোন বহুত ভয়ানক ভূত হয়। তাৰ পাছত ভূতটোৱে মদনক দেখি মদনৰ ফালে আগবাঢ়ি গ'ল, কিন্তু তেতিয়াই মদনে মন্ত্ৰটো মাতিবলৈ ধৰিলে। মন্ত্ৰটো মতাৰ লগে লগেই ভূতটো শুই পৰিল আৰু তেতিয়াই মদনে আৰু খৰকৈ মন্ত্ৰটো মাতিবলৈ ধৰিলে। মদনে যিমানেই খৰকৈ মন্ত্ৰটো মাতিছিল সিমানেই ভূতটো গভীৰ টোপনি গৈছিল আৰু কিছু সময়ৰ পাছতেই লাহে লাহে ভূতটোৰ মূৰটো খোল খাই গৈছিল। ভূতটোৰ মূৰতেই ভূতটোৰ গোটেইবোৰ সোণৰ গহনা সোমাই আছিল। গহনাবোৰ দেখি মদন আচৰিত হৈ গ'ল আৰু সি মন্ত্ৰ মাতি মাতিয়েই গোটেইবোৰ সোণৰ গহনা তাৰ মোনাটোত ভৰাই ল'লে। যেতিয়াই মদনৰ মোনাটো গহনাৰে ভৰ্তি হৈ গ'ল তেতিয়াই সি তাৰ পৰা মন্ত্ৰ মাতি মাতিয়েই বাহিৰলৈ ওলাই আহিলে। বাহিৰলৈ ওলাই আহি মদনে এটা ডাঙৰ পাথৰ দি মন্ত্ৰ মাতি মাতিয়েই গুহাটো বন্ধ কৰি দিলে। ইমানবোৰ গহনা এতিয়াৰে পৰা আৰু মোৰ পৰিয়ালটোৰ একো দুখ কষ্ট নহয়। তাৰ পাছত মদনে সোণৰ গহনাবোৰ লৈ ঘৰলৈ গুচি আহিলে আৰু তেতিয়াৰে পৰা সিহঁতৰ পৰিয়ালটো সুখে শান্তিৰে থাকিবলৈ ধৰিলে।